নমস্কাৰ সকল আসাম টেকনিকেল হেল্পৰ আজিৰ এই ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। DMEৰ পৰা মুকলি হ'ব এক সপ্তাহৰ এটা গ্ৰেড 4 পোষ্টত আপোনালোকে মোবাইলতে কেনেদৰে অনলাইন কৰিব সেই বিষয়ে জানিবলৈ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আহক। বন্ধুসকল, আপোনালোকে এইটো অনলাইন কৰিবলৈ হ'লে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ৱেবছাইটটো মই ওপেন কৰি থৈছোঁ। এই ৱেবছাইটৰ আপোনালোকে ডাইৰেক্ট লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত পাব। তাত গৈ আপোনালোকে এই ৱেবছাইটলৈ আহিব আৰু আপোনালোকে মোবাইলত মজিলা ফায়াৰবক্স বা গুগল ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি ল'ব। এই দুটা ব্ৰাউজাৰত এই অনলাইনটো কৰিলে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ভালদৰে ছাবমিট হ'ব, তাত কোনো ধৰণৰ প্ৰব্লেম নহয়। তাৰপিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে এপ্লিকেশ্যন ফৰ্ম, তাত ক্লিক কৰি দিব। এপ্লিকেশ্যন ফৰ্মখনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে ইয়াতে ইনষ্ট্ৰাকশ্যনখিনি দেখিবলৈ পাইছে। ইনষ্ট্ৰাকশ্যনখিনি হ'ল আপোনালোকৰ এটা ভেলিড ইমেইল আইডি প্ৰয়োজন হ'ব অনলাইন কৰিবলৈ, আৰু ইয়াতে আপোনালোকে যিখিনি ডকুমেণ্ট ছাবমিট কৰিব সেইখিনি ছাবমিট কৰাৰ আগতে ভালদৰে চাই লৈ ছাবমিট কৰিব, যাতে আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন ৰিজেক্ট নহয়। কাৰণ আপুনি এবাৰ ছাবমিট কৰাৰ পিছত সেইটো শুধৰণি কৰিব নোৱাৰিব। তাৰপিছত আপোনাৰ প্ৰয়োজন হ'ব এটা মোবাইল নম্বৰৰ, সেইটো আপোনাৰ ভেলিড মোবাইল নম্বৰ হ'ব লাগিব, আৰু আপোনাৰ এখন স্কেন ইউৰ ফটোগ্ৰাফ মিনিমাম 35 KB। আপোনাৰ ফটোখন 35 KB তলত হ'ব লাগিব আৰু ছিগনেচাৰটো 30 KB ভিতৰত হ'ব লাগিব। তাৰপিছত আপোনালোকে কি কৰিব, ইয়াৰে নেক্সট বুটনটোত আপোনালোকে ক্লিক কৰি দিব। নেক্সট বুটনত ক্লিক কৰি দিব। নেক্সট বুটনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে কলেজ নেম লখিমপুৰ মেডিকেল কলেজ হস্পিটেল নৰ্থ লখিমপুৰ, ইয়াতে চিলেক্ট হৈ আছে। ইয়াতে চিলেক্ট অপশ্যনত ক্লিক কৰিব। ইয়াতে আপোনালোকে গ্ৰেড 4ত ক্লিক কৰি দিব। ইয়াতে টিক মাৰ্কটো লগাই দিব। টিক মাৰ্ক লগাই দিয়াৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাইছে নেম অফ দ্য পষ্ট এপ্লাইড ফৰ। আপোনালোকৰ সন্মুখত এনেদৰে পষ্টবিলাক শ্ব' কৰিছে। আপোনালোকে যিটো পষ্টত এপ্লাই কৰিব খোজে সেই পষ্টবিলাক ইয়াতে চিলেক্ট কৰিব, টিক মাৰ্ক লগাই দিব। ইয়াতে মই টিক মাৰ্ক লগাই দিছোঁ। ইয়াতে আপোনালোকে সকলোবোৰ পোষ্টতে টিক মাৰ্ক লগাই দিব। তাৰপিছত আপোনালোকে ইয়াত ছাবমিট বুটনত ক্লিক কৰি দিব। ছাবমিট বুটনত ক্লিক কৰি দিব। ছাবমিট বুটনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত আপোনাৰ এই যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন ওপেন হৈছে। ইয়াত এপ্লাই কৰা পোষ্টবোৰ ইয়াতে আপোনালোকৰ ওপৰত শ্ব' কৰিছে। তাৰপিছত আপোনালোকৰ যিটো নাম সেইটো ভালদৰে ইয়াতে বহুৱাই দিব। কেপিটেল লেটাৰত আপোনাৰ নামটো চাৰ্টিফিকেটত যিটো আছে সেই হিচাপত বহুৱাব। তাৰপিছত ইয়াতে আপোনাৰ ফাদাৰ্ছ নেমটো ভালদৰে বহুৱাব কেপিটেল লেটাৰত। তাৰপিছত মাদাৰ্ছ নেমটো বহুৱাব কেপিটেল লেটাৰত। ইয়াতে ফাদাৰ্ছ মাদাৰ্ছৰ যিটো এড্ৰেছ, ভিলেজ, পোষ্ট অফিচ, PS, ষ্টেট, পিন নাম্বাৰটো বহুৱাব। এইখিনি ডকুমেণ্টছ আপোনালোকে ভালদৰে বহুৱাব, যাতে ছাবমিট কৰাৰ আগতে ভালদৰে চাই ল'ব। তাৰপিছত জেণ্ডাৰটো আপোনালোকে বহুৱাব। ইয়াতে মেইল হয় যদি মেইল, ফিমেল যদি ফিমেল। ডেট অফ বাৰ্থটো ইয়াতে আপোনালোকে বহুৱাব লাগিব। ডেট অফ বাৰ্থটো ইয়াতে ক্লিক কৰি দিয়াৰ পিছত প্ৰথমতে আপোনালোকে ইয়াতে চনটো বহুৱাব লাগিব। ইয়াতে আপোনালোকে স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত এনেদৰে চনবোৰ আহিব আপোনালোকৰ সন্মুখত। আপোনালোকৰ যিটো জন্মতিথি হয় সেই চনটো ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে মাজত থকা অপশ্যনটো ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনাৰ যিটো মাহত জন্ম হৈছিল সেই মাহটো আপোনালোকে চিলেক্ট কৰি লোৱাৰ পিছত ইয়াতে আপোনাৰ তাৰিখটো ক্লিক কৰি দিব। ইয়াতে আপোনালোকৰ ডেট অফ বাৰ্থটো শ্ব' কৰিছে। ডেট অফ বাৰ্থটো শ্ব' কৰাৰ পিছত আপোনালোকে এজত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ বয়সটো ইয়াতে অট'মেটিক লৈ লৈছে। ইয়াতে আপোনালোকে যিটো স্থানত জন্মগ্ৰহণ কৰিছে সেইটো ইয়াতে বহুৱাব। ইয়াতে পুলিচ ষ্টেচনটো বহুৱাব। ইয়াতে আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব। ইয়াতে প্ৰেজেণ্ট এড্ৰেছটো আপোনালোকৰ বহুৱাব লাগিব। ভিলেজ, পোষ্ট অফিচ, পিন নম্বৰ, ষ্টেট এইটো বহুৱাব। তাৰপিছত ইয়াতে ছেম এজ প্ৰেজেণ্ট এড্ৰেছ ইয়াতে ক্লিক কৰি দিব। যদি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ ছেম হয় তেনেহ'লে ইয়াতে ক্লিক কৰি দিলে হ'ল। মোবাইল নম্বৰটো বহুৱাব। মোবাইল নম্বৰ বহুৱাৰ পিছত ইয়াতে আকৌ এবাৰ মোবাইল নম্বৰটো আপোনাৰ এণ্টাৰ কৰি দিব। ইমেইল আইডি এটা ভেলিড ইমেইল আইডি আপোনালোকে বহুৱাব লাগিব। ইমেইল আইডিটো প্ৰয়োজনীয় হয়, কিয়নো ইমেইল আইডিত আপোনালোকৰ মেছেজবোৰ আহি থাকিব। এডমিট দিলে আপোনালোকে ইমেইল আইডিক গম পাব। ইমেইল আইডিটো আপোনালোকৰ ভেলিড ইমেইল আইডি বহুৱাব। আৰ ইউ চিটিজেন অফ ইণ্ডিয়া ইয়াতে আপোনালোকে য়েছ কৰি দিব। ইফ য়েছ হাউ, কিহৰ বাবে আপুনি ইণ্ডিয়াৰ চিটিজেন হয় সেইটো আপোনালোকে বাই বাৰ্থ কৰি দিব, জন্মসূত্ৰে কৰি দিব। বাই বাৰ্থত ক্লিক কৰি দিব।
ইয়াৰ পিছত ৰিলিজনটো আপোনালোকে সিলেক্ট কৰিব যদি আপুনি হিন্দু তেনেহ'লে হিন্দু লিখিব যদি আপুনি মুছলিম হয় তেনেহ'লে মুছলিম লিখিব খ্ৰীষ্টিয়ান যদি হয় খ্ৰীষ্টিয়ান লিখিব ইয়াতে আপুনি সিলেক্ট কৰিব ফিজিক্যাল হ্যান্ডিক্যাপ হয় নে নহয় এটো আপুনি যদি ফিজিক্যাল হ্যান্ডিক্যাপ হয় তেনেহ'লে ইয়েস যদি নহয় নো ইয়াতে মই নো সিলেক্ট কৰি দিছো ইয়াৰ পিছত ক্যাটাগৰীটো সিলেক্ট কৰিব আপোনাৰ ওবিসি জেনাৰেল এসটিএসসি যেটো হয় হেতু সিলেক্ট কৰিব ইয়াতে এসটিএসসি ওবিসি যেটো হয় হেতু সিলেক্ট কৰি দিব তাৰ পিছত ইয়াতে আপোনাৰ এখিনি গুৰুত্বপূৰ্ণ কথা যে আপোনাৰ লাষ্ট এক্সামিনেশন পাস আপোনাৰ ইয়াতে নেম বহাব লাগিব যিখন কলেজৰ পৰা আপোনালোকে পাস কৰিছে ডিগ্ৰী সেইখন কলেজৰ নামটো বহাব লাগিব আৰু পাস কৰা বছৰটো বহাই কাখত সোৰ্স ফাইলত আপুনি সাৰ্টিফিকেটখন আপলোড কৰিব লাগিব সাৰ্টিফিকেটখন আপলোড কৰিলে আপোনালোকৰ 80 KB ৰ তলত আপলোড কৰিব লাগিব সেইখন তাৰ পিছত ইয়াতে ক্লাছ 8 ৰ সাৰ্টিফিকেটখন আপলোড কৰিব লাগিব সোৰ্স ফাইলত তলৰ কোনখন বিদ্যালয়ৰ পৰা পাস কৰিছে সেইটো বহাব লাগিব ইয়াৰ পিছত আপুনি মেট্ৰিকৰ আপোনালোকৰ যিখন স্কুলৰ পৰা পাস কৰিছে সেইখন স্কুলৰ নাম আৰু ইয়াতে পাস কৰা বছৰটো বহাব লাগিব প্ৰথম বক্সত আপোনালোকৰ হায়াৰ সেকেন্ডাৰী ডিগ্ৰী মেট্ৰিকৰ সাৰ্টিফিকেটখন প্ৰথম যেটো সোৰ্স ফাইল আছে তাত ক্লিক কৰিলে আপোনালোকৰ হ'ব আৰু ইয়াতে এইচএছ ৰ স্কুলৰ নাম আৰু ইয়াৰটো বহাব এই বক্সত আপোনালোকে সাৰ্টিফিকেটটো আপলোড দিব লাগিব আৰু 8 পাছৰ বাবে তলৰ অপচনটো প্ৰেজেন্ট অকুপেশন অন এনি এতিয়া আপোনালোকে এটো ষ্টুডেন্ট যদি ষ্টুডেন্ট ক্লিক লিখি দিব যদি নহয় নো কৰি দিব এটো ইম্পৰ্টেন্ট নহয় এটো ম্যান্ডেটৰি নহয় প্ৰিভিয়াস এপয়েন্টমেন্ট এনি এটো নো কৰি দিয়ক ইয়াতে এমপ্লয়মেন্ট এক্সেস নম্বৰ ৰেজিষ্ট্ৰেচন নম্বৰটো আপোনালোকে বহাব লাগিব সেইটো আপোনালোকে ৰেজিষ্ট্ৰেচন খনত আপোনালোকৰ এমপ্লয়মেন্ট এক্সেস ৰেজিষ্ট্ৰেচন হতো আপোনালোকে এটা বহাব ৰেজিষ্ট্ৰেচন নম্বৰটো ইয়াত বহুৱাই দিব তাৰ পিছত আপোনালোকে ইয়াতে ফ্যামিলি এনুৱেল ইনকামটো বহাব লাগিব ফ্যামিলি এনুৱেল ইনকামটো আপোনালোকে সাৰ্টিফিকেট এখন ল'ব লাগিব সাৰ্কুল অফিচাৰ এসডিও পঞ্চায়তৰ পৰা ডিসি পৰা সেইটো আপোনালোকে তাত যদি আপোনালোকৰ সাৰ্টিফিকেটত লিখা আছে এনুৱেল ইনকামটো সেইটো হিচাপত বহুৱাই দিও যদি নাই এনে আপোনালোকে 60-70,000 বহুৱাই দি সাৰ্টিফিকেটখন বনাই ল'ব সাৰ্কুল অফিচত যায় আৰু এমপ্লয়মেন্ট এক্সেস ৰেজিষ্ট্ৰেচন নম্বৰটো যদি আপোনালোকৰ এতিয়ালৈকে নাই তেনেহলে সেইটো আপোনালোকে নো লিখি দিব তাত এটো ফিজিক্যাল ভেৰিফিকেশন হোৱাৰ লগে লগে আপোনালোকে এটো এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচন খন কৰি ল'ব লাগিব আৰু ইয়াতে আৰ ইউ বিপিএল কাৰ্ড হোল্ডাৰ ইয়াতে ইয়েস যদি নো কৰি দিব যদি বিপিএল কাৰ্ড হোল্ডাৰ হয় তেনেহলে ইয়েস আৰু যদি নহয় তেনেহলে নো ইয়াতে এই তিনিটা আৰ ইউ টেম্পৰাৰী ৰিটাৰ্ন সেট পাৰ্সনেল অফ এ টেম্পৰাৰী ডিপাৰ্টমেন্ট এটা নো কৰি দিয়ক তাৰ পিছত টো নো কৰি দিয়ক এই তিনিটা নো কৰি দিয়ক এনসিসি হোম গাৰ্ডৰ ডিফেন্স ভলান্টিয়াৰ যদি আছে তেনে ইয়েস কৰিব যদি নাই নো কৰি দিব ইয়াতে আপোনাৰ ঘৰত যদি কোনোবা গভৰ্ণমেন্ট বা সেমি গভৰ্ণমেন্ট এমপ্লয়ি আছে তেনেহলে ইয়াতে ইয়েস কৰিব আৰু যদি নাই নো কৰিব ইয়াতে নো কৰি দিয়ক if a relationship name of job paid round place posting ইয়াতে এটো লিখিলো কথা নাই তাৰ পিছত ক্লিক হিয়াৰত ক্লিক কৰি আপোনালোকে ইয়াতে ফটোটো আপলোড দিব লাগিব ফটোখন আপোনালোকৰ 35 KB ৰ তলত হ'ব লাগিব আৰু ফটো আৰু সিগনেচাৰ ৰিসাইজ কৰাৰ বাবে আপোনালোকক এটা এপছ ভিডিও ডেসক্ৰিপচনত দিয়া আছে তাত গৈ আপোনালোকে ফটো আৰু সিগনেচাৰ ৰিসাইজ কৰি ল'ব পাৰিব আৰু সিগনেচাৰটো আপোনালোকৰ 30 KB ৰ ভিতৰত হ'ব লাগিব ফটোখন 35 KB আৰু সিগনেচাৰটো 30 KB ভিতৰত হ'ব লাগিব ফটোৰ বাবে আপোনালোকে ভিডিও ডেসক্ৰিপচনত দিয়া ফটোৰ সাইজটো বহুৱাই দিব আৰু সিগনেচাৰৰ সাইজটো বহুৱাই দিব হাইট আৰু উইডটো তাত চাইবলৈ বহুৱাই দিব তেতিয়া আপোনালোকৰ ফটোখন ডাইৰেক্টলি ইয়াতে আপলোড ল'ব তাৰ পিছত পাছৱৰ্ডত আপোনালোকে মোবাইল নম্বৰটো বহুৱাই দিব মোবাইল নম্বৰটো দুবাৰ বহুৱাব তাৰ পিছত সাবমিট বটনত ক্লিক কৰিব সাবমিট বটনত ক্লিক কৰাৰ আগতে এবাৰ এপ্লিকেশন ফৰ্মখন ভালদৰে চাই ল'ব যদি কৰবাত কিবা ভুল হৈ গৈছে সেইটো শুধৰণি কৰি ল'ব এবাৰ ওপৰৰ পৰা তললৈ চাই ল'ব ইয়াত নেম ফাদাৰ্স নেম মাদাৰ্স নেম গোটেইখিনি ভালদৰে চাই ল'ব যিখিনি আপোনালোকে টাইপ ফিল আপ কৰিব ইয়াত তাৰ পিছত তললৈ আহিব আৰু
ইয়াতে সাবমিট বুটনত ক্লিক কৰি দিব। সাবমিট বুটনত ক্লিক কৰি দিয়াৰ পিছত কাৰেকশ্যন কৰিব নোৱাৰিব। সাবমিট বুটনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত ইয়াতে দেখিবলৈ পাব এপ্লিকেশ্যন ফৰ্ম হেজ বিন সাকসেসফুলি দেখিবলৈ পাইছে। ইয়াতে এপ্লিকেশ্যন নম্বৰটো দেখুৱাইছে আৰু ইয়াতে এপ্লিকেশ্যন প্ৰিণ্টত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন আহিছে আৰু ইয়াতে সেভত ক্লিক কৰি একনলেজমেণ্টখন ইয়াতে মোবাইলত সেভ কৰি ৰাখিব।